Hello everyone, welcome once again to my YouTube channel Data Maths Assam. So আজি এই ভিডিওটোত আমি যিখন ডিফাৰেন্সিয়েল ইকুৱেশ্যন question paper হয় previous year, that is differential equation 2019 BSc second semester. So সেই পেপাৰখনৰ যিখিনি ৰিমেইনিং question আছিলে আমি সেইখিনি আমি সলভ কৰিম আজি এই ভিডিওটোত particularly 1 marker দুটা question left হৈ গৈছিলে সো সেই দুটা সলভ কৰিম আৰু লগতে 2 marksৰ যিখিনি প্ৰবলেমছ আছে আৰু সেইখিনি আমি সমাপ্ত কৰিম ঠিক আছে আৰু যদি সময় হৈ গৈ তেনে হলে আমি 5 marksৰ প্ৰবলেম এটা টাচ কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে সো লেটস ষ্টাৰ্ট উইথ দ্য ৰিমেইনিং প্ৰবলেমছ তো question number 1 e so question number 1 e so differential equation we are solving differential equation question paper differential equation question paper 2019 right so 1 mark for দুটা question left হৈ গৈছিলে তো সেই দুটা আমি first solve কৰিলো দিয়া আছে which of the following so 1e question number 1e which of the following functions is the solution of the differential equation d square y by dx square equal to 0 and options are so it is objective type question hai to options kita ki diya ase somalage mon korba y equal to 5x option 2 we have given y equal to 5x plus 6 and in option 3 we have given y equal to e to the power 5x and in option 4 we have given y equal to e to the power 5x plus 6 so these are the options and we need to pick the correct option ঠিক আছে question to দিয়া আছে যে এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন দিয়া আছে d square y by dx square equal to 0 so এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ বাবে কোনটো কারেক্ট অপশন হ'ব দ্যাট মিন্স কোনটো কারেক্ট অপশন চুজ কৰা মিন্স যে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ বাবে যেটো সলিউশন হ'ব কোনটো কারেক্ট সলিউশন হ'ব তো সেই কিটা সলিউশনস কিটা প্রভাইড কৰা আছে এজ এ অপশন নম্বৰ 1 ত দি আছে y equal to 5x option number 2 di আছে y equal to 5x plus 6 and in option number 3 we have given y equal to e to the power 5x and in option number 4 we have given y equal to e to the power 5x plus 6 and we need to pick the correct option so কেনেকৈ কৰিম তোমালোকে ভালকে চাই যাবা ঠিক আছে so solution so given differential equation is so we have given a differential equation and this given differential equation is what d square y by dx square equal to 0 right so তোমালোকে ভালকে মন কৰিবা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোক আমি এনেদৰে কনস্ট্ৰাক্ট কৰি লব পাৰো লাইক এনেকে সোৱা d dx into dy by dx ঠিক আছে which is equal to 0 so ইয়াৰ পৰা আৰু অলপ ফাৰ্দাৰ আমি অলপ যদি সিম্পলিফাই কৰি লওঁ অলপ কনস্ট্ৰাকশন কৰি লওঁ ইয়াৰ পৰা আমি কি পাম এই dx টো ৰাইট হ্যান্ড সাইডত যদি লৈ যাওঁ so ultimately কি পাম d of dy by dx equal to 0 into dx ঠিক আছে so এতিয়া আমি ইন্টিগ্ৰেশন লৈ লম তো ইন্টিগ্ৰেশন ললে আমি কি পাম সোৱা ইয়াত এতিয়া যদি আমি ইন্টিগ্ৰেশন লৈ লওঁ তোমালোকে জানা যে ইন্টিগ্ৰেশন অফ dx তো হাই সেকেন্ডাৰীটো পঢ়িছা ইন্টিগ্ৰেশন অফ dx is x ঠিক আছে তো সেই যেটো ফৰ্মুলা হয় ফৰ্মুলাটো ইউজ কৰিবলৈ আমি ইয়াতে x টো dy by dx টো তোমালোকে যে x ট্ৰিট কৰিব পাৰা and by using this formula integration of dx equal to x তোমালোকে কি পাবা so d of x টাইপৰ হৈ আছে এই ষ্ট্ৰাকচাৰটো তোমালোকে যদি মন কৰা this is look like dx so ইয়াৰ পৰা কি পাম integration of dx equal to x ইয়াৰ x কি হৈ আছে dy by dx so ইয়াৰ ৰিজাল্টটো হ'ব integration of d of dy by dx হ'ব dy by dx and integration of 0 into dx বুলি ক'লে তো 0 হ'ব কিন্তু এট ইন্টিগ্ৰেশনটো উঠাই দিলে যেহেতু এটো এটা ইনডিফিনিট ইন্টিগ্ৰেশন সো এই যেতিয়া হেৰিটো উঠাই দিবা মানে ইন্টিগ্ৰেশনটো উঠাই দিবা ইন্টিগ্ৰেশন কৰাৰ পিছত এটা আৰবিট্ৰাৰি কনস্ট্যান্ট আমি ইয়াৰ লগত এড কৰিব লাগিব সো আমি কি পাম dy by dx equal to c1 পাম ঠিক আছে সো এতিয়া মন কৰিবা তোমালোকে ঠিক আছে সো নেক্সট তোমালোকে সোৱা ইয়াত যদি
আকৌ অলপ কনস্ট্ৰাকশন কৰো দ্যাট মিন্স dx টু ৰাইট হ্যান্ড সাইডত শিফট কৰি কি পাম dy c1 dx পাম ৰাইট এতিয়া ফাৰ্দাৰ যদি আকৌ এবাৰ ইন্টিগ্ৰেশন কৰো ইয়াৰ পৰা আমি কি পাম ইন্টিগ্ৰেটিং ইয়াৰ পৰা কি পাম ইন্টিগ্ৰেশন অফ dy কি হ'ব y হ'ব again integration of c1 dx বুলি ক'লে c1 x হ'ব plus integration to উঠাই দিয়াৰ বাবে আকৌ এটা arbitrary constant আহিব this arbitrary constant say c2 ঠিক আছে সো এতিয়া সো তোমালোকে ভালকে মন কৰিবা ইয়াৰ আমি সলিউশন টু that means d square y by dx square a equal to 0 a differential equation আমি সলিউশন টু পালোগৈ y equal to c1x plus c2 ঠিক আছে এতিয়া সো তোমালোকে ভালকে মন কৰিবা কোনটো কারেক্ট অপশন হ'ব পাৰে সো এই solution to লগত মিলা কোনটো সলিউশন হ'ব for the differential equation given differential equation d square y by dx square এটা c1 এর জায়গা যদি তোমালোকে 5 যেহেতু এটা আরবিট্রারি কনস্ট্যান্ট আমি যিকোনো ভ্যালু ইয়াত দিব পাৰো c1 আৰু c2 জায়গা এটা c1 ইকুয়াল টু যদি তোমালোকে লাইক তোমালোকে যদি 5 লোৱা আৰু c2 ইকুয়াল টু যদি 6 লোৱা তো কি পাবা y ইকুয়াল টু 5x plus 6 পাবা আৰু এই সলিউশনটো কিমান নম্বৰ অপচনত আছে 2 নম্বৰ অপচনত আছে গতিকে the correct option in this case will be option number 2 ঠিক আছে so in this way you can deal with this kind of problems ঠিক আছে so moving to the next question the question number 1f so 1e2 হৈ গৈছে so 1f হল এতিয়া so 1f what কি দিয়া আছে তোমালোকে ভালকে মন কৰিবা so write down the particular integral write down the particular integral of the differential equation mon koriba differential equation to ki hoy d square y by dx square plus dy by dx plus y equal to exponential e to the power minus x ঠিক আছে so আমাক এটা differential equation দিয়া আছে d square y by dx square plus dy by dx plus y equal to e to the power minus x so এই differential equation টোৰ বাবে আমি কি কৰিব লাগে we need to calculate the particular integral আৰু particular integral কেনেদৰে calculate কৰো মই কৈছো এই differential equation টোক আমি কেনেকৈ সজাই লব পাৰো can be this differential equation can be constructed in this way f dy equal to x টাইপত আমি সজাই লব পাৰো ঠিক আছে আৰু এনেকৈ সজাই লোৱাৰ পিছত আমি particular integral আমি কেনেদৰে আমি লিখিব পাৰো pi equal to 1 divided by fd into x এতিয়া সো এই ডিফারেন্সিয়াল ইকুয়েশনটো আমি এই স্ট্রাকচারটো ফার্স্ট সজাই লো তো সলিউশনটো উলিয়াইছো সোয়া ইয়াত যদি y টো কমন লৈ লোৱা তো লেফট হ্যান্ড সাইডত তেটো কি পাবা তোমালোকে d square by dx square plus d dx plus 1 into y which is nothing but which is equal to e to the power minus x এটা সো আমি d equal to কি বুলি জানো d dx বুলি জানো so d square হলে কি হ'ব d square by dx square হ'ব তো ইয়াৰ পৰা আমি এই ভ্যালু কিটা ইয়াত পুট কৰি দিয়া লগে কি পাম d square plus d plus 1 into y equal to e to the power minus x right so এতিয়া সো তোমালোকে ইয়াতে fd কি পালা ইয়াতে fd পালা এই quadratic polynomial টো that is fd we have what d square plus d plus 1 এতিয়া তোমালোকে ভালকে মন কৰিবা so আমি particular integral টো ইয়াৰ পৰা বা কেনেকৈ আমি ফাইন্ড আউট কৰিম এই ক্ষেত্ৰত তোমালোকে ভালকে মন কৰিবা আৰু ইয়াতে তোমালোকে ডিফারেন্সিয়াল ইকুয়েশন টো দেখা পাইছা x কি দিয়া আছে e to the power minus x দিয়া আছে so pi কি হ'ব so pi will be 1 by fd আমি অলপ আগতে দেখিছো যে এই fd কলে কি পাইছো d square plus d plus 1 পাইছো আৰু x fd into x লিখিব লাগে ন ৰাইট ইয়াতে পার্টিকুলার ইন্টিগ্রেলত fd into x লিখিব লাগে 1 by fd into x তো x কি হয় e to the power minus x এতিয়া সোয়া e to the power x ফাংশন টোৰ বাবে x equal to যদি e to the power x কনসিডার কৰো তো তাৰ কাৰণে pi আমি কি হয় পঢ়িছিলো pi equal to 1 by fd and this is equal to আমি d জায়গা জাস্ট a রিপ্লেস কৰি পেলাই আমি e to the power x ফাংশন টোৰ বাবে pi ক্যালকুলেট কৰিছিলো provided f of a not equal to 0 ঠিক আছে এতিয়া সোয়া তোমালোকে যদি ইয়াত d জায়গা কিমান আছে a কিমান আছে ইয়াত e to the power ax বুলি কোৱা লগে লগে এই ফাংশনটো লগত যদি এই ফাংশনটো কম্পেয়াৰ কৰা তোমালোকে দেখিবা ইয়াত a এর ভ্যালু কিমান হৈ আছে -1 হৈ আছে সো জাস্ট d জায়গাত আমি -1 পুট কৰি দিলে কিমান পাম -1 স্কয়ার plus -1 plus 1 into e to the power minus x and from here we have it is so -1 square means 1 whole -1 and this plus 1 will be cancel out so 1 by আমি 1 পাম আমি that is 1 তো ইয়াৰ পৰা আমি কি পাম e to the power minus x পাম ঠিক আছে সো আমি p
pi কি পালো so pi for a given differential equation is e to the power minus x so very easy problem so তোমালোকে এনেকে তোমালোকে ফলো কৰিবা ফলো কৰি ধুনিয়াকে এই টাইপৰ প্ৰবলেম বিলাকো তোমালোকে সলভ কৰিব পাৰিবা ঠিক আছে so এতিয়া আমি 1 মাৰ্কৰ প্ৰবলেমছ বোৰ খতম হৈছে তোমালোকৰ সিলেবাসৰ যিখিনি অন্তৰ্গত হয় সেইখিনিয়ে মই লৈছো তো তাতকে এক্সট্ৰা প্ৰবলেমছ বিলাক লোৱা নাই আৰু এতিয়া আমি 2 মাৰ্কছৰ যিবোৰ প্ৰবলেমছ হয় সেইবোৰ আমি ডিসকাস কৰিম যিবোৰ তোমালোকৰ সিলেবাসৰ অন্তৰ্গত ঠিক আছে so let's take the first problem of 2 marks so 2 mark of first problem to আমি লৈছো so কি problem হৈছে তোমালোকে সোৱা সেই problem তো কি দিয়া আছে তোমালোকে সোৱা solve কি দিয়া আছে আমাক x square minus y square dx plus twice xy into dy equal to 0 so a differential equation তোমালোকে মন কৰিবা তো এই differential equation to কোনটো structure differential equation m dx plus n dy equal to 0 a structure at a differential equation হয় যত m is a function of xy right and n is also a function of xy right এতিয়া সোয়া ইয়াতে m ৰ ভ্যালু কি দি আছে আমি সলভ কৰিব গৈ আছো ইয়াতে here value of m is x square minus y square which is a function of x and y and n is a function of x and y and it is given by 2xy ঠিক আছে by comparing this differential equation with this differential equation ঠিক আছে এটা তোমালোকে সোয়া আমি জানো যে এই এনেকুৱা টাইপৰ ডিফাৰেন্সিয়েল ইকুৱেচন বিলাক লাইক m dx n dy = 0 0 ডিফাৰেন্সিয়েল ইকুৱেচন হয় তো এই ডিফাৰেন্সিয়েল ইকুৱেচন টু ফাৰ্স্ট অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুৱেচন the first order linear differential equation right so a differential equation ৰ ক্ষেত্ৰত এই differential equation টো exact কেতিয়া হ'ব আমি সেই কথাটো জানো তো exact কেতিয়া হ'ব যদি del m by exactness of condition to কি আছে del m by del y equal to del n by del x হয় তেতিয়া আমি কি কম differential equation to exact বুলি কম আৰু exact হলে সেই differential equation ৰ বাবে আমি solution টো জানো আৰু সেই solution টো কি হয় তোমালোকে কি জানা so the solution of this differential equation that is solution of an exact differential equation is what of the type a type or exact differential equation black solution ami keneke likho m into dx yat ami a integration to koru etu eta partial integral hoy to yat with respect to x kora goise so ami keneke integration to korim treating y as constant right to tumaloko moi hikaisu previous video bur saba playlist ot jaba basic second semester je to playlist hoy differential equation or tat jaba so ebur details discuss kora ase so next ahe integration of terms in n that means a n zero function hoy x and y he function to terms in n ami enokwa terms as koribo laibo n ot jitu free from x hoy terms in n free from x into dx kori pelai equal to jodi eta arbitrary constant likhi du etu e ki hoy goi solution of this differential equation of the type m dx plus n dy equal to 0 and which is an exact differential equation right etia soa তোমালোকে ভালকে মন কৰিবা ইয়াতে কিছুমান কথা আছে ইম্পৰ্টেন্ট কথা যিবোৰ তোমালোকে নোট কৰিব লাগিব okay so light to all of up down হৈ আছে so adjust কৰিব লগা হৈছে তো সোয়া ইয়াতে আমি সোয়া ভালকে মন কৰিবা ফাৰ্স্ট আমি চেক কৰিব লাগিব a differential equation to exact hoy ase re nai thik ase ami enakwa type of differential equation eta that means the differential equation of the type m dx plus n dy equal to 0 a differential equation to jodi ami solve koribo loga hoy first ami ki check koribo lage a differential equation to exact hoy ase na nai to jodi exact hoy ase it's okay ami jitu usual method of solving this differential equation hetu jano hetu hoy je integration m dx plus terms in n free from x to loi pela ami integration kori do with respect to dx and by equating to arbitrary constant ami directly their solution to pai jam but jodi etu exact no holeo keneke solve koribo lage ami janu je jodi exact no hoy to ami integrating factor search koribo laga hoy aru exact no hole ami ki gom pao jodi differential equation eta jodi exact no hoy to tar por ami ki conclusion dibo paro je there exists a integrating factor through which if we multiply by the integrating factor to this differential equation m dx plus n dy equal to 0 then this differential equation transform to a exact differential equation then
by using this usual technique of solving this differential equation, we can solve this differential equation after converting the non-exact differential equation to a exact differential equation by multiplying the integrating factor. ঠিক আছে, so first আমি চেক কৰি লওঁ এইটো exact হৈ আছে না নাই given differential equation. এতিয়া সব del m by যদি del y ক্যালকুলেট কৰা তাৰ কাৰণে কি চেক কৰিব লাগে, we need to check del m by del y equal to del n by del x হৈ আছে না. so del m by del y আমি চেক কৰো কিমান আহে, partial derivative of the function m with respect to y কৰিম আৰু ইয়াতে আমি with respect to y differentiate কৰোতে আমি কি কৰিম, x to as a constant treat কৰিম. so with respect to y যদি differentiate কৰো এই differentiation টো কি হ'ব, del y x square বুলি কোৱাৰ লগে লগে 0 হৈ যাব. so minus কি আহিব, তো in differentiation of this term that is minus y square with respect to y, that means partial differentiation of the term minus y square with respect to y কি হ'ব, minus 2y. that is আমি পালোগৈ কি del m by del y is minus 2y. so again del n by del x কি পাম চোৱা, del n by del x equal to পাম with respect to x যদি differentiate কৰা partially treating y as constant, so ইয়াৰ পৰা কি পাবা, তোমালোকে পাবা twice y পাবা. ঠিক আছে, এতিয়া চোৱা তোমালোকে clearly দেখা পাইছা del m by del y not equal to del n by del x. so clearly this equation, that means this differential equation, that is the given differential equation. Given differential equation is not exact. ঠিক আছে, exact নহয় আৰু exact নহলে ইন্টিগ্ৰেটিং ফ্যাক্টৰৰ কথা আহি পৰে, মই আগতেও কৈছো. আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমি কেনেকৈ ফাইন্ড আউট কৰোৱা, সো ডিফাৰেন্ট ৰুল শিকাইছো. সো তাৰে এটা ৰুল আছে, মই ৰুল নম্বৰ কিমানত আছিলে একজেক্টলি মোৰ মনত নাই, তোমালোকে প্লেলিষ্টত গৈ চাই ল'ব. তো এটা পাৰ্টিকুলাৰ ৰুল আছে, তো সেই ৰুলটো এতিয়া ফলো কৰি পেলাই আমি ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমি ক্যালকুলেট কৰিম ফৰ দিস গিভেন ডিফাৰেন্সিয়েল ইকুৱেশ্যন. ঠিক আছে, এতিয়া চোৱা তোমালোকে ভালকৈ মন কৰা, one by n del m by 1 by m del m by del y minus del n by del x. এই টাৰ্মটো তোমালোকে চোৱা কিমান নম্বৰ ৰুলত আছিল একজেক্টলি, ৰুলটো তোমালোকে প্লেলিষ্টত গৈ চাই ল'বা. so 1 by n del m by del y minus del n by del x is a if 1 by n del m by del y minus del n by del x is a function of x only যদি হৈ যায়, so then integrating factor কি হয় তোমালোকে পঢ়িছা. so integrating factor will be e to the power f of x. that means এই টাৰ্মটো আমি ক্যালকুলেট কৰি যদি এনেকুৱা এটা টাৰ্ম পাওঁ যিটো অনলি ফাংশন অফ x হয়, তেতিয়া তাক আমি ডিনোট কৰোঁ f of x বুলি পেলাই, আৰু তেতিয়া সেই ক্ষেত্ৰত ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হয়, e to the power f x হয়. ঠিক আছে, তো আমি সেই টেকনিকটো আমি ইউজ কৰি integrating factor e to the power fx নহয় exactly integration e to the power integration fx into dx হয়. so এতিয়া আমি তাৰ বাবে এই টাৰ্মটো ক্যালকুলেট কৰিম, that means 1 by n del m by del y minus del n by del x ক্যালকুলেট কৰিম. তাৰ পৰা আমি চাম যে whether it is a function of x or y only. যদি x ৰ যদি ফাংশন হয় তেনেহলে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হ'ব, in this case e to the power integration f of x dx. so আমি ফাৰ্স্ট আমি del m by del y ক্যালকুলেট কৰো. so অলপ আগতে ক্যালকুলেট কৰিছো, দেখিছা তোমাৰ del m by del y আমি ক্যালকুলেট কৰোতে কিমান পাইছিলো, -2y, আৰু del n by del x ক্যালকুলেট কৰিছিল কৰোতে আমি কি পাইছিলো, 2y পাইছিলো. ঠিক আছে, so 1 by n means কিমান হয়, 2xy হয়, ৰাইট. আৰু del m by del y ভ্যালু আমি জানো কি -2y, again del n by del x ৰ ভ্যালু কি পাইছো, 2y. so ইয়াৰ পৰা তোমালোকে যদি ক্যালকুলেট কৰা ফাৰ্দাৰ ক্যালকুলেট কৰা কি পাবা, 1 by 2xy into -4y. ঠিক আছে, so ইয়াৰ পৰা 2y কেনসেল যাব, তো আলটিমেটলি থাকিব -2 by x থাকিব. এতিয়া তোমালোকে ইয়াৰ পৰা দেখা পাইছা, so clearly what you get, clearly you have get 1 by n del m by del y minus del n by del x তোমালোকে কিমান পাইছা, equal to -2 by x পাইছা, which is a function of x only. so integrating factor কি হ'ব, so clearly দেখা পাইছা ৰুলটোৰ পৰা e to the power integration fx dx হ'ব. ঠিক আছে, so আমি এইটো টেকনিক ইউজ কৰি ইন্টিগ্ৰেটিং ফ্যাক্টৰটো আমি ক্যালকুলেট কৰিম. ঠিক আছে, so now integrating factor in this case integrating factor কি হ'ব, তো দেখা পাই আছে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হ'ব ইয়াৰ পৰা,
So integrating factor will be e to the power integration f of x dx. So here e to the power f of x means কি হয় তোমালোকে দেখিছা -2/x হয় so এটো dx হ'ব so তোমালোকে যদি ইন্টিগ্ৰেট কৰা -2 to as a constant integration বাহিৰত ৰখি যাব 1/x dx. So from here what we have e to the power -2 log of x. এতিয়া সো ইয়াৰ পৰা যদি ফাৰ্দাৰ আমি সিম্পলিফাই কৰো কি পাম e to the power by using the property of log আমি জানো কি log of a to the power m equal to m log a. ঠিক আছে গতিকে এই প্ৰপাৰ্টিটো ইউজ কৰি -2 log x ৰ ঠাইত আমি কি লিখিব পাৰো log x to the power -2 লিখিব পাৰো আৰু ইয়াৰ পৰা আমি কি পাম e to the power log x x to the power -2 পৰা পাম আমি x to the power -2 that is আমি কি পাম ইন্টিগ্ৰেটিং ফ্যাক্টৰ 1/x স্কয়াৰ পাম ঠিক আছে সো ইন্টিগ্ৰেটিং ফ্যাক্টৰ পালো 1/x স্কয়াৰ এতিয়া আমি এই ইন্টিগ্ৰেটিং ফ্যাক্টৰটোৰে যদি আমি মাল্টিপ্লাই কৰি দিও সো মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে আমি আলটিমেটলি আমি কি পাম এই ইন্টিগ্ৰেটিং ফ্যাক্টৰে মাল্টিপ্লাই কৰি দিলে আমি কি পাম যে যেটো গিভেন নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচন আছে হেতু এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচনলৈ পৰিৱৰ্তন হৈ যাব ঠিক আছে so let's multiply by this integrating factor to the given non exact differential equation so কি পাও আমি সাম ঠিক আছে so multiplying by this integrating factor to the given differential equation we get আমি কি পাওঁছোৱা যে আমি কি পাম 1/x স্কয়াৰ সো এটো given differential equation আসলে তাত আমি মাল্টিপ্লাই কৰি দিছো dx plus 1/x স্কয়াৰ দেন আমি কি পাম 2xy into dy equal to আমি 0 পাম সো অলপ সিম্পলিফাই কৰি লওঁ তো সিম্পলিফাই কৰি 1/x স্কয়াৰ এই ব্ৰেকেটৰ টাৰ্মটোৰ লগত মাল্টিপ্লাই কৰি দিম কিমান পাম 1 - y square by x square into dx plus 1/x square multiply কৰি দিলে এই টাৰ্মটোৰ লগত 2xy লগত মাল্টিপ্লাই কৰিলে কি পাম 2y divided by আমি কি পাম x পাম into dy equal to 0 এতিয়া সো আমি জানো যে এটা ইন্টিগ্ৰেটিং ফ্যাক্টৰে এটা নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচনক যদি মাল্টিপ্লাই কৰি দিয়া যায় এই এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচনলৈ ট্ৰান্সফৰ্ম হৈ যায় তো সেই কথাটো তোমালোকে ভেৰিফাই কৰিব পাৰা এটা নতুন m কি বনি গল সো this m and নতুন n কি বনিছে this that means 2y/x is the new n and 1 - y square by x square is the new m ঠিক আছে গতিকে এটা তোমালোকে যদি del m by del y ক্যালকুলেট কৰা ইয়াৰ পৰা তোমালোকে কি পাবা সো ইয়াৰ পৰা তোমালোকে সোৱা -2y/x square পাবা again del n by del x যদি ক্যালকুলেট কৰা তোমালোকে কি পাবা সোৱা n ৰ ভ্যালুটো কি হয় নিউ n টো ভ্যালু 2y/x তো ইয়াক যদি ডিফাৰেন্সিয়েট কৰা পাৰ্সিয়ালি উইথ ৰেসপেক্ট টু x কি পাবা -2y/x স্কয়াৰ পাবা সো এতিয়া দেখিলা তোমালোকে দুইটা ভ্যালু ইকুৱেল হৈ গল দ্যাট ইজ কি হৈ গল del m by del y equal to del n by del x হৈ গল ৰাইট সো আমি জানো যে এটা ইন্টিগ্ৰেটিং ফ্যাক্টৰৰ ডিফাৰেন্স নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচন এটা মাল্টিপ্লাই কৰিলে ই এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেচনলৈ কনভাৰ্ট হৈ যায় সো আলটিমেটলি কনভাৰ্ট হৈ গল সো এতিয়া আমি সলিউশনটো আমি ফাইন্ড আউট কৰিব পাৰো দ্যাট মিন্স এতিয়া সোৱা treating m as the new m and treating this value that is y 2y divided by x as a new n so আমি directly যেহেতু এটো exact differential equation লৈ ট্ৰান্সফৰ্ম হৈ গল এই ইকুৱেচনটো exact বুলি বলে আমি কনক্লুড কৰিব পাৰো so সলিউশনটো কি হ'ব সলিউশনটো exact হলে আমি তো জানোৱে just following this usual method of solving an exact differential equation that is this method that is first আমি integration of m dx লো m কি হৈ আছে 1 - y square divided by x square into dx আৰু ইয়াক আমি ডিফাৰেন্সিয়েট কৰিম সৰি ইন্টিগ্ৰেট কৰিম ট্ৰিটিং ইয়াক কি কৰিম ট্ৰিটিং y as constant y as আমি কনস্ট্যান্ট ধৰি পেলাই আমি ইয়াক কি কৰিম ইন্টিগ্ৰেশন কৰিম again terms in n free form x আমি চাৰ্জ কৰিম ইয়াত সোৱা n to y সোৱা n to ইয়াত n টাৰ্মটো সোৱা এই n টো মন কৰা ইয়াত n দেখিবা 2y divided by x আছে এই টাৰ্মটোত এনেকুৱা টাৰ্ম আছে নেকি যেটো x ৰ পৰা ফ্ৰী হৈ আছে so definitely নাই ইয়াতে x টো ষ্টিক হৈ আছে 2y divided by x টো যদি টাৰ্মটো অবজাৰ্ভ কৰা that is if you observe this n you can clearly see that there is no term in n which is free from x so হেতু কাৰণে আমি ইয়াতে 0 লিখিব লাগিব 0 into dx equal to c এতিয়া সো ইয়াক যদি ইন্টিগ্ৰেট কৰিলে তোমালোকে পাবা x minus এটো আমি কৰিব লাগিব ইন্টিগ্ৰেশন উইথ ৰেসপেক্ট টু কি কৰিব লাগিব ইন্টিগ্ৰেশন উইথ ৰেসপেক্ট টু আমি x
x কৰিব লাগিব আৰু y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব সো y স্কয়াৰ বাহিৰলৈ আহি যাব সো ইন্টিগ্ৰেশন কি থাকিব x টু দি পাৱাৰ 1/x স্কয়াৰ থাকিব তো x স্কয়াৰ ওপৰত গলে x টু দি পাৱাৰ -2 * dx = c হ'ব সো ইয়াৰ পৰা ফাইনালি ফাৰ্দাৰ যদি ইন্টিগ্ৰেশন কৰা কি পাবা x - y স্কয়াৰ x to the power -2 + 1 divided by -2 + 1 and which is equal to c. So finally we have ইয়াৰ পৰা আমি আৰু অলপ সিম্পলিফাই কৰিলে আমি ইয়াৰ পৰা কি পাম ভালকে মন কৰিবা x - y স্কয়াৰ মাইনাস মাইনাস প্লাস হৈ যাব কাৰণ -2 + 1 প্লাস হৈ যাব so y স্কয়াৰ divided by x equal to c হ'ব so which is the required solution for a given differential equation. So কমান মই বুজাওতে লেংথটো বাঢ়ি গৈছে তো তোমালোকে বস্তুখিনি বুজি পালে উইদিন এ শৰ্ট টাইম 2 মাৰ্কৰ কাৰণে বেছি প্ৰবলেম নহয় তোমালোকৰ সোনকালে কৰিব পাৰিবা খালি তোমালোকে টেকনিকখিনি জানিব লাগিব তো হেতু কাৰণে মই অকমান দীঘলীয়াকৈ কৰাই দিছো যাতে তোমালোকে বস্তুখিনি ভালকৈ শিকি পেলাই ধুনিয়াকৈ পিছত উইদিন এ শৰ্ট টাইম তোমালোকে অলপ প্ৰেক্টিস হোৱাৰ পাছত তোমালোকে উইদিন এ শৰ্ট টাইম কৰিব পাৰা ঠিক আছে সো মুভিং টু দ্য নেক্সট কোৱেশ্চন সো আমি এতিয়া বেসিক্যালি 2 মাৰ্কছৰ প্ৰবলেম বিলাক কৰি আছো ঠিক আছে তো নেক্সট প্ৰবলেমত যাও তো নেক্সট প্ৰবলেমটো আছে 2b কি দিয়া আছে প্ৰবলেমটো সোৱা 2b দিয়া আছে find the equation of curve represented by y minus yx into dx plus x plus xy dy equal to 0 and passing through ki dia ase and passing through 1 1 that means a 1 1 point ৰ মাজেৰে পাস হৈ থকা curve to equation টো উলিয়াব দিছে আৰু হেতু কৰপা উলিয়াব দিছে by solving this differential equation so let's solve it solution ভালকে মন কৰা এটা সোৱা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কি দিয়া আছে y - yx into dx plus x plus xy into dy equal to 0 দিয়া আছে এটা তোমালোকে সোৱা এই টাৰ্মটোৰ পৰা y এটা কমন আনিব পাৰিবা সো y টো কমন ললো 1 - x into dx next এই টাৰ্মটোৰ পৰা তোমালোকে x এটা কমন ল'ব পাৰা সো x plus 1 plus y into dy equal to 0 এটা সোৱা এই যেটো ডিফাৰেন্সিয়েল ইকুৱেশ্যন হয় থ্ৰু অন দিস ডিফাৰেন্সিয়েল ইকুৱেশ্যন টো তোমালোকে যদি x into y দি ডিভাইড কৰি দিয়া তো ইয়াত that means মই কৰিব দিছো x into y ৰে ডিভাইড কৰিব দিছো তো ৰাইট হ্যান্ড সাইড টো 0 এ থাকিব কাৰণ 0 divided by something is always 0 তো ইয়াৰ পৰা তোমালোকে কি পাবা এটা সোৱা x into y যদি ডিভাইড কৰি দিয়ে এই টাৰ্মটোৰ পৰা এই টাৰ্মটোত মন কৰা যদি দেখিবা ইয়াত y এটা কেনসেল যাব থাকিব কি 1 minus x divided by x into dx আৰু এই টাৰ্মটো তোমালোকে যদি মন কৰা দেখিবা ইয়াতে কি কেনসেল যাব x এটা কেনসেল যাব থাকিব কি 1 plus y divided by y into dy equal to 0 ঠিক আছে সো কোৱেশ্চনটো নোট ডাউন কৰি লবা সো ইয়াৰ পৰা পাছত কি পাম আমি সোৱা ইয়াৰ পৰা তোমালোকে যদি অলপ ফাৰ্দাৰ সিম্পলিফাই কৰা x দি ডিভাইড কৰি দিয়া কি পাবা 1/x - 1 into dx plus 1/y plus 1 into dy equal to 0 আৰু এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কেনেকুৱা টাইপৰ হৈ আছে mdx plus ndy equal to 0 টাইপৰ হৈ আছে ঠিক আছে আৰু তোমালোকে জানা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো যদি এক্সাক্ট হৈ যায় তো এক্সাক্ট হলে কেনেকৈ সলভ কৰিব লাগে সো আমি ফাৰ্স্ট এক্সাক্টনেছটো আমি চেক কৰিম so let us check first the exactness of this differential equation yete m ki hoy 1/x - 1 and n ki hoy 1/y plus 1 to now check del m by tomaloke jodi del y calculate kora ki paba 0 paba with respect to y differentiate korile x to ami constant hisabe treat koru 1 to eta constant again del n by del x jodi calculate kora that means the n ok jodi partially differentiate kora with respect to x to y to constant treat koribolo hoy yete y to constant hoy ase 1 to constant gote ultimately 0 hoy jabo so ইয়াৰ পৰা কি conclude koribo para from here we can conclude koribo para del m by del y equal to del n by del x boli kobo para so the given differential equation is exact পাই গলা ঠিক আছে তো যেহেতু এক্সাক্ট পাই গলা যেটো গিভেন ডিফাৰেন্সিয়েল ইকুৱেশ্যন তোমালোকে এক্সাক্ট পাই গলা গটিকে ইয়াৰ পৰা তোমালোকে কি ক'ব পাৰা এক্সাক্ট হলে সলিউশনটো আমি কি ক'ব পাৰো সো এক্সাক্ট হলে আমি সলিউশনটো জানো যে m ক আমি ডিফাৰেন্সিয়েট ইন্টিগ্ৰেট কৰো উইথ ৰেসপেক্ট টু x ট্ৰিটিং y as constant আৰু টাৰ্মস ইন n আমি চাও টাৰ্মস ইন n ফ্ৰী ফ্ৰম কি হয় ফ্ৰী ফ্ৰম
x চাওঁ আৰু তাৰপিছত dx ৰে মাল্টিপ্লাই কৰি ইন্টিগ্ৰেট কৰি ইকুৱেল টু আৰবিট্ৰেৰী কনস্ট্যান্টৰ লগত ইকুৱেল যদি কৰি দিওঁ তেনেহলে আলটিমেটলি আমি সলিউশনটো পাই যাওঁ ঠিক আছে তো m টো আমি চাওঁ m টো কি হয় ইয়াতে 1/x minus 1 into dx plus n টো কি হয় n টো আমি কেনেকৈ ল'ব দিছে n ত থকা সেইবোৰ টাৰ্ম ল'ব দিছে যিবোৰ ফ্ৰী ফ্ৰম x হৈ আছে এটো ইয়াতে ফ্ৰী ফ্ৰম x কি হৈ আছে এইটো টাৰ্মে ফ্ৰী ফ্ৰম ইয়াত x থকা টাৰ্ম নাই গতিকে this term is completely free from x so this term is taken as the terms in n which is free from x so কি ল'ব পাৰো 1/y plus 1 into dy equal to arbitrary constant c so এটা যদি ইন্টিগ্ৰেট কৰা ফার্স্ট কি হ'ব 1/x into dx so it log x হ'ব so integration next minus integration 1 into dx or কি হ'ব x হ'ব so plus then 1/y into dy হ'ব log y হ'ব so break মানে কি কৰিবা প্লাস কৰি দিব লাগিব ইন্টিগ্ৰেশন টো মই কো বিচাৰিছো কি যে ইন্টিগ্ৰেশন 1/y plus 1 into dy বুলি ক'লে কি হ'ব so integration 1/y into dy plus integration dy হ'ব so এই বস্তুটো কৰিব দিছো so মই ডাইৰেক্টলি লিখি দিছো তো log y হ'ব তো integration of 1/y into dy কি হ'ব log y হ'ব আৰু integration of dy কিমান হ'ব y হ'ব is equal to c ঠিক আছে so লগৰ প্ৰপাৰ্টি যদি লগোৱা so এই দুটা টাৰ্ম যদি তোমালোকে লগ লগাই দিয়ে কি পাবা তো y minus x এটো আছে log x plus log y কি হ'ব log x into y হ'ব which is equal to c so which is the required curve which we obtain from the given differential equation but ইয়াত আৰু এটা কন্ডিশন দি দিছে সো সেই কন্ডিশনটো ইয়াতে এপ্লাই কৰিব লাগিব সেই কন্ডিশনটো কি হয় যে এই কন্ডিশনটো কি দি আছে যে আমাক কৈছে যে এই কাৰ্ভটো 1 বিন্দুটোৰ মাজেৰে পাৰ হৈ গৈছে গতিকে 1 বিন্দুটোৰ মাজেৰে পাৰ হৈ যোৱা কথাটো কনসিডাৰ কৰি পেলাই আমি আৰবিট্ৰেৰী কনস্ট্যান্ট c টো ফাইন্ড আউট কৰিব পাৰো ঠিক আছে তো কেনেকৈ ফাইন্ড আউট কৰিম সো since the given curve is passes through since the given curve is passes through কিহৰ মাজে পাস হৈ গৈছে 1 1 that means at x equal to 1 y equal to 1 দিয়া আছে ultimately ঠিক আছে সো আমি এই ভ্যালুটো পুট কৰি দিলে x equal to 1 y equal to 1 যদি given curve টো পুট কৰি দিও এইটো কাৰ্ভটো পাইছোগে সলিউশনটো that is আমি y জায়গাত 1 পুট কৰি দিম that means আমি given solution to কি পাইছো y minus x plus log xy equal to c পাইছো যদি x equal to 1 y equal to 1 পুট কৰা কি পাবা 1 minus 1 plus log 1 into 1 means log 1 equal to c তো 1 minus 1 cancel go 0 হৈ গল log 1 মানে 0 that means c value তো আমি কি পালো 0 পালো therefore required curve কি হ'ব required curve কি হ'ব ইয়াতে c জায়গাত 0 পাতি দিয়া এই ইকুয়েশনটো আলটিমেটলি আমি given curve আমি required curve তো পাই যাম y minus x plus log x into y equal to 0 is the required curve হৈ যাব ঠিক আছে so in this way you can deal with this kind of problem ঠিক আছে আমি 2b কৰিলো এতিয়া আমি যাও 2c2 কৰিম এতিয়া ঠিক আছে so 2 মাৰ্কৰ প্ৰবলেম 2 নম্বৰ c2 কৰিলে কমপ্লিট হ'ব so এই কিটা কোৱেশ্চনে আহিছিলে 2 মাৰ্কৰ তোমালোকৰ CBCS syllabusৰ লগত ৰিলেটেড so question number 2 sheet কি দিয়া আছে সোৱা so 2 sheet দিয়া আছে given differential equation দিয়া আছে d cube into y divided by dx cube minus 7 dy by dx minus 6y equal to 0 এটো আমাক সলভ কৰিবলৈ দিছে ঠিক আছে এতিয়া সোৱা রাইট হ্যান্ড সাইডৰ টার্ম এটো এটা লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন হয় উইথ কনস্ট্যান্ট কোএফিচিয়েন্ট আৰু ইয়াৰ রাইট হ্যান্ড সাইডৰ টার্মটো 0 আছে সো দ্যাট ইজ নন হোমোজেনিয়াস টার্ম ইজ 0 সো ইয়াতে পার্টিকুলার ইন্টিগ্রাল ক্যালকুলেট কৰাৰ দৰকাৰ নাই the যেটো জেনাৰেল সলিউশন হ'ব y equal to only the cf হ'ব that means complementary function only যদি complementary function to calculate কৰিলো তেনেহলে আমি required solution to পাই যাম ঠিক আছে so look at the solution so given differential equation is কি দিয়া আছে d cube y divided by dx cube minus 7 into dy by dx minus 6y equal to 0 right so ইয়াৰ পৰা auxiliary equation আমি find out কৰিব লাগে auxiliary equation আমি কেনেকৈ find out কৰিম this equation also can be written in the form d cube minus 7 into d minus 6 into y equal to 0 like এনেকুৱা structure হৈ গল fd into y equal to 0 structure আহি গল so ইয়াৰ auxiliary equation to কি হ'ব a auxiliary equation তো কেনেকৈ পাম d জায়গাত m পুট কৰি দিয়া তো m cube minus 7m minus 6 equal to 0 it is just a differential equation to solve কৰি পেলাই ইয়াৰ যিকিটা ৰুটস হয় সেই ৰুটস কিটা ফাইন্ড আউট কৰিলে আলটিমেটলি আমি cf to calculate কৰিব পাৰো আৰু এই to solve কৰা cubic equation solve কৰাৰ কাৰণে যেটো টেকনিক হয় তোমালোকে জানা মই এটো শিকাব না লাগে তো ইয়াৰ কাৰণে আমি ইয়াতে কি দিয়া আছে f of m
এর লেফট হ্যান্ড সাইডৰ যেটো টার্ম হয় দ্যাট ইজ m³ - 7m - 6 ইকক আমি এজ এ ফাংশন অফ m বুলি ধৰিব পাৰো তো এটো কি দি আছে m³ - 7m - 6 সো m ৰ ভ্যালু যদি তোমালোকে -1 লৈ লোৱা f of -1 কি পাবা তোমালোকে চোৱাচোন -1 minus minus plus 7 minus 6 that is ultimately 0 পাই যাবা so ইয়াৰ পৰা কনক্লুড কৰিব পাৰা যে m plus 1 is a factor of car factor m³ minus 7 m minus 6 এইটো যেটো পলিনোমিয়াল হয় এই পলিনোমিয়ালটো equal to 0 এই ইকুৱেশ্যনটো এটা ফ্যাক্টৰ হয় that means sorry এই পলিনোমিয়ালটোৰ এটা ফ্যাক্টৰ হয় ঠিক আছে m³ minus 7m minus 6 जो এটা ফ্যাক্টৰ হয় সো এটা ফ্যাক্টৰ হলে তো আমি ইয়াক ডিভাইড কৰি দিব পাৰিম এইবিলাক সো ক্লাস 9 10 ৰ কথা তোমালোকে বুজি পাবাই সো m + 1 এ যদি ইয়াক ডিভাইড কৰি দিয়া m³ minus 7m minus 6 ক ডিভাইড কৰি দিয়া আলটিমেটলি কি পাবা m স্কয়াৰ লৈ লোৱা প্ৰথমতে m স্কয়াৰ লৈ লগে কিমান পাবা m³ minus m plus m স্কয়াৰ তো আলটিমেটলি ইয়াৰ পৰা কিমান পাবা -m স্কয়াৰ minus 7m সো ইয়াৰ পৰা তোমালোকে যদি এগেইন -m দি দিয়া minus m bar দিয়া কি হ'ব -m স্কয়াৰ তাৰছত -m হ'ব আলটিমেটলি ইয়াত থাকিব কি বাকি ৰখিব কি তোমালোকে দেখা পাই আছে বাকি ৰখিব সোৱা -6m ঠিক আছে তো বাকি ৰখিব -6m তাৰছত -6 সো লাষ্টলি তোমালোকে যদি ইয়াতে -6 দি দিয়া -6 bar দি দিয়া আলটিমেটলি কিমান পাবা গৈ তোমালোকে সোৱা -6m -6 আছিল লাষ্ট টার্মটো এটো ইয়াত কি আহি যাব -6m -6 তো আলটিমেটলি 0 পাই যাব সো আমি হৰণ কৰাৰ পিছত কিমান পালো m স্কয়াৰ -m -6 পালো সো আলটিমেটলি ইয়াতে আমি কি পালো একচুয়ালি পালুগৈ কি আলটিমেটলি তোমালোকে সোৱা ভালকে অবজার্ভ কৰা যদি দেখিবা তো ইয়াৰ পৰা আমি কি পাম সো আমি ইয়াৰ পৰা কি লিখিব পাৰো এই কথাখিনিৰ পৰা কি কনক্লুজন দিব পাৰো দ্যাট ইজ m³ fm that is m³ minus 7m minus 6 equal to আমি কি লিখিব পাৰো সো আমি যেটো ইউক্লিডিয়ান অ্যালগরিথম আছে তো সেই ইউক্লিডিয়ান অ্যালগরিথম মতে আমি লিখিব পাৰো this is equal to m plus 1 into m square minus m minus 6 so ইয়াৰ পৰা তোমালোকে আমি which is equal to 0 পাই যাম তো ইয়াৰ পৰা তোমালোকে যদি আৰু ফাৰ্দাৰ ফ্যাক্টৰাইজ কৰা m plus 1 m square minus m minus 6 ক যদি ফ্যাক্টৰাইজ কৰা কি পাবা m square minus 3m plus 2m minus 6 equal to 0 and from here we have what so ইয়াৰ পৰা তোমালোকে ৰুটস কিটা কি পাবা so সোৱা m plus 1 ইয়াৰ পৰা লিখিলো so ইয়াৰ পৰা আমি সিম্পলিফাই কৰিলে কি পাম m minus 3 then m plus 2 equal to 0 so from here the roots of this polynomial is equal to m equal to -1 3 and -2 and these are the real roots which are distinct so gotekita distinct hoy so therefore to cf যেটো কমপ্লিমেন্টারি ফাংশন হ'ব c1 e to the power -x plus c2 e to the power 3x plus c3 e to the power -2x হ'ব so কমপ্লিমেন্টারি ফাংশন পাই যোৱা মানে জেনারেল সলিউশন তো পাই গলো so y equal to cf হ'ব কাৰণ ইয়াতে pi দৰকাৰ নাই কাৰণ right hand side of non homogeneous term is 0 so the required solution is y equal to cf that is c1 e to the power -x plus c2 e to the power 3x plus c3 e to the power -2x so these are the solutions to 1 marks or 2 marks or খিনি খতম হৈছে next আমি যেটো ভিডিও হ'ব সেই ভিডিওটোত আমি 5 marks or আমি problems বিলাক আমি সলভ কৰিম যিবোৰ তোমালোকৰ CBSS যেটো syllabus হয় সেই syllabus অন্তৰ্গত হয় so thank you for visiting my channel আৰু যিমান পৰা ভিডিওছবোৰ শেয়াৰ কৰিবা যাতে তোমালোকৰ লগতে তোমালোকৰ বন্ধু বান্ধৱীসকলেও ভালকে এই ভিডিওবোৰ এনজয় কৰিব পাৰে আৰু ভিডিওবোৰৰ জৰিয়তে যিবোৰ হায়াৰ ম্যাথমেটিক্সৰ টপিকস আছে সেইবোৰ ভালকে শিকিব পাৰে আৰু ভালকে শিকি পেলাই এক্সামত ভাল এটা স্কোৰ কৰিব পাৰে so thank you for visiting my channel